নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। আজিৰ নিয়োগ বাতৰিটো আহিছে ডাইৰেক্টৰ অফ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছ আছাম। এইটো ৱাক ইন ইণ্টাৰভিউ হয়। ইয়াৰ আমি বাকীবিলাক চাই লওঁ বলক। পদৰ নাম হৈছে কম্পিউটাৰ অপাৰেটৰ আছামিজ, আৰু পদৰ সংখ্যা হৈছে এটা, আৰু শিক্ষাগত অৰ্হতাবিলাক এনেধৰণৰ। কেণ্ডিডেটজন আৰ্টছ, চায়েন্স আৰু কমাৰ্চ যিকোনো এটা বিভাগত স্নাতক হ'ব লাগিব, আৰু কেণ্ডিডেটজনৰ মিনিমাম 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব উইথ আছামিজ কম্পিউটাৰ টাইপিং, আৰু লগতে কেণ্ডিডেটজনে মাইক্ৰ'ছফ্ট অফিচ, ৱৰ্ড, এক্সেল, এডবি পেজ মেকাৰ, এডবি ছফ্টৱেৰ এইবিলাকৰ সম্যক জ্ঞান থাকিব লাগিব। দৰমহা 20,000 টকা প্ৰতি মাহে, আৰু এই দৰমহাটো ফিক্সড হয়। আৰু বয়স, এই পদটোৰ কাৰণে বয়স বিচাৰিছে 18 বছৰৰ পৰা 38 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। আৰু বাছনি প্ৰক্ৰিয়া, এই পদটোৰ বাছনি প্ৰক্ৰিয়া ভাই ভাই হৈ যাব, আৰু ইয়াৰ পিছত প্ৰেক্টিকেল টেষ্ট হ'ব। আৰু ৱাক ইন ইণ্টাৰভিউ ভেনু, ৱাক ইন ইণ্টাৰভিউ হ'ব ডাইৰেক্টৰেট অফ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছ আছাম, লাষ্ট গেট দিছপুৰ, গুৱাহাটী 7 81 00 6। আৰু সাক্ষাৎকাৰৰ দিন আৰু সময় হৈছে 29 অক্টোবৰ 2019, আৰু সময় হৈছে 10 বজাৰ পৰা, আৰু এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। আপোনালোকে এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আমাৰ অফিচিয়েল ৱেবছাইট www.newasam.inত আহি এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চেক কৰি চাব পাৰে। আৰু আমাৰ এই গোটেই পোষ্টটো আমাৰ ৱেবছাইট www.newasam.inত গোটেই পোষ্টটো লিখিত আকাৰে আছে। আপোনালোকে এই গোটেই পোষ্টটো আমাৰ অফিচিয়েল ৱেবছাইট www.newasam.in চাৰ্চ কৰি এই গোটেই পোষ্টটো এবাৰ চেক কৰি চাব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি ইচ্ছুক আৰু যোগ্য হয়, তেনেহ'লে আপোনালোকে উপযুক্ত দিনত এই ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰিব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।